লোকপ্রিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত মহিলা কৰ্মচাৰীয়ে পিন্ধিব নোৱাৰিব চাদৰ মেখেলা। বিবাহিতা মহিলা কৰ্মচাৰীয়ে আনে দেখাকৈ ল'ব নোৱাৰিব সেন্দুৰ, পিন্ধিব নোৱাৰিব খাৰু, মংগলসূত্ৰ ল'ব নোৱাৰিব ফোট। একাংশ সংবাদ মাধ্যমত এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতেই ৰাজ্যজুৰি তুমুল বিতৰ্ক। একাংশ সংবাদ মাধ্যমত সম্প্ৰচাৰ হোৱা এই বাতৰিত জনোৱা হৈছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ চোৱাচিতা কাম আদানী গ্ৰুপে লোৱাৰ পাছত আদানী গ্ৰুপৰ অধীনস্থ প্ৰণাম নামৰ সেৱাৰ মহিলা কৰ্মচাৰীৰ ওপৰত আৰোপ কৰা হৈছে এনে নিষেধাজ্ঞা। এনে বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ চিফ এয়াৰপোৰ্ট অফিচাৰ উৎপল বৰুৱাৰ স্পষ্টীকৰণ, এই বাতৰি সম্পূৰ্ণ ভিত্তিহীন, এয়া অবান্তৰ কথা। মহিলা কৰ্মচাৰীৰ সাজ পোছাকক লৈ এনেধৰণৰ কোনো নিৰ্দেশাৱলী জাৰি কৰা হোৱা নাই। যোৱাকালি সন্ধ্যা সময় ব্যক্তিগত খণ্ডৰ এটা চেনেলে এটা বাতৰি প্ৰকাশ কৰিছে। সেই বাতৰিত কোৱা হৈছে যে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমান কোঠৰ প্ৰণাম সেৱা বুলি এটা সেৱা আৰম্ভ কৰা হৈছে। সেই সেৱাত যিসকলক নিয়োজিত কৰা হৈছে মহিলা কৰ্মচাৰীসকলক এক বিশেষ ধৰণৰ সাজপাৰ বা বিশেষ ধৰণৰ সাজ সজ্জা কৰিবলৈ বাধা দিয়া হৈছে। এই কথাটো সম্পূৰ্ণ ভিত্তিহীন আৰু সত্যৰ ওপৰত প্ৰতিষ্ঠিত নহয়। বিমানকোটটো পৰিচালনা কৰা প্ৰতিষ্ঠানৰ ফালৰ পৰা সেই সম্পৰ্কে কালৈকো এতিয়ালৈকে কোনো ধৰণৰ নিৰ্দেশ দিয়া হোৱা নাই। গতিকে ইয়াত আৰু অসমীয়া মানুহ বা উত্তৰ পূৰ্বাঞ্চলৰ মানুহৰ সাজ পোছাকক লৈ পেলাই আমি ক'ৰবাত বাধা দিম, কাৰোবাক সেন্দুৰ নল'বলৈ ক'ম, এইটো কথা একেবাৰে অবান্তৰ কথা। চিফ এয়াৰপোৰ্ট অফিচাৰ উৎপল বৰুৱাৰ মন্তব্য, লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত অসমীয়া সংস্কৃতিক কেতিয়াও অপমান কৰা নহয়। অসমত সদায়েই অসমীয়া সাজপাৰে প্ৰাধান্য পাব। অৱশ্যে ইউনিফৰ্মক সদায় বেলেগ দৃষ্টিকোণেৰে চোৱা হয়। অসমত অসমীয়া সাজপাৰে নিশ্চয় প্ৰাধান্য পাব, কিন্তু ইউনিফৰ্ম বুলি ক'লে সেইটো এটা বেলেগ দৃষ্টিকোণেৰে চোৱা হয়। কিন্তু সেই ইউনিফৰ্মৰ কথা এতিয়া আমি ভবাই নাই, সেয়া সময়ত দেখা যাব। কিন্তু এতিয়া তেনেকুৱা কথা আমি কোনো চিন্তা কৰা নাই। লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমান কোঠত অসমীয়া সংস্কৃতি আৰু অসমীয়া পৰম্পৰাক লৈ পেলাই এনেধৰণৰ কথা কেতিয়াও নহয়। চিফ এয়াৰপোৰ্ট অফিচাৰ উৎপল বৰুৱাই জনোৱা মতে প্ৰণামৰ দ্বাৰা সাজ পোছাকৰ কোনো ধৰণৰ প্ৰটকল ৰখা হোৱা নাই। প্ৰণাম সেৱাৰ অধীনস্থ কৰ্মচাৰীসকলে বিমানবন্দৰলৈ যোৱা বয়সস্থ তথা ৰোগীসকলৰ বস্তু বাহানি ধৰি মেলি দিয়াৰ বিশেষ ব্যৱস্থা কৰি দিব। প্ৰণাম সেৱাটো এতিয়ালৈকে ভালদৰে আৰম্ভই হোৱা নাই। গতিকে আৰম্ভ হোৱাৰ পিছত যেতিয়া তাত ৰিক্ৰুইটমেণ্ট হ'ব, মানুহ যেতিয়া তাত আহিব, তাৰপিছত যেতিয়া যদি ভৱিষ্যতলৈ কেতিয়াবা ইউনিফৰ্মৰ কথা ভবা হয় তেতিয়াহে সেয়া কথা চিন্তা কৰা হ'ব। তে কথাটো কেনেকৈ ওলাল, কিয় ওলাল, আমিও আচৰিত হৈছোঁ। প্ৰণাম ছাৰ্ভিচটো এটা বিশেষ সেৱা আমাৰ, যেনে ধৰক কোনোবা অকলে গৈছে, কোনোবা বয়সীয়া লোক গৈছে, কেতিয়াবা ল'ৰা ছোৱালী গৈছে, নহয় জানো, এই এটা বিভিন্ন এইটো আমি এটা স্পেচিয়েল সেৱা এটা আৰম্ভ কৰিব বিচাৰিছোঁ। একাংশ সংবাদ মাধ্যমত সম্প্ৰচাৰ হোৱা এনে বাতৰিৰ সত্যতা অস্বীকাৰ কৰি লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ চিফ এয়াৰপোৰ্ট অফিচাৰ উৎপল বৰুৱাৰ মন্তব্য, লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ নাম সলনিক লৈও হৈছিল বিতৰ্ক। নাম সলনি কৰাৰ ওপৰত ধেৰ কথা ওলাইছিল। আপোনালোকে শেষত দেখিলেই লোকপ্ৰিয় গোপীনাথ বৰদলৈ নামটো সলনি হ'ব নেকি কওকচোন, এইটো কেতিয়াও সলনি নহয়, নহয় জানো। গতিকে এনেকুৱা কোনোবা উদ্দেশ্য প্ৰণোদিতভাৱে হয়তো কিবা কেনেবাকৈ এই কথাটো ওলাইছে, কিন্তু সেই কথা একেবাৰে সত্যৰ ওপৰত প্ৰতিষ্ঠিত নহয়। কেমেৰা পাৰ্চন ধনমণি শৰ্মাৰ সৈতে পাৰ্থপ্ৰতিম ঠাকুৰীয়া, নিউজ লাইভ, গুৱাহাটী।